এটা ভয়ংকৰ পতংগ। নাকামুৰে হুলেৰেও নিবিন্ধে, কিন্তু গাৰ ছাল পুৰি পেলায় এই পতংগই। নাইৰুবিৰ ভয়ত কম্পমান ছিকিম। নাইৰুবি ফ্লাইছৰ আক্ৰমণ ছিকিমত। ছিকিমৰ এখন ইঞ্জিনিয়াৰিং কলেজৰ শতাধিক শিক্ষাৰ্থী নাইৰুবি ফ্লাইছৰ সংস্পৰ্শলৈ অহাৰ পিছত ছালৰ গুৰুতৰ সংক্ৰমণত আক্ৰান্ত হৈছে। মংগলবাৰে কলেজখনৰ কৰ্মচাৰীয়ে জনাই এই কথা। পি টি আইৰ খবৰ অনুসৰি ৰাজ্যৰ স্বাস্থ্য বিভাগে জনাইছে, ছিকিম মণিপাল ইনষ্টিটিউট অব টেকনলজিৰ চৌহদত দ্ৰুতগতিত বৃদ্ধি পাইছে পূব আফ্ৰিকাৰ নাইৰুবি মাখি। নাইৰুবি মাখি কেনিয়ান মাখি নামেৰেও পৰিচিত। ই এবিধ সৰু পোক আৰু ইয়াৰ দেহ দীঘলীয়া আকৃতিৰ। ইহঁত কমলা আৰু ক'লা ৰঙৰ হয় আৰু য'ত বেছি বৃষ্টিপাত হয় সাধাৰণতে সেইবোৰ অঞ্চলত অধিক পোৱা যায়। পোহৰ আৰু আৰ্দ্ৰ স্থানৰ প্ৰতি এই মাখি অধিক আকৃষ্ট হয়। এই মাখিয়ে নাকামুৰে হুলেৰেও নিবিন্ধে, কিন্তু যদি কাৰোবাৰ ছালত পৰাৰ সময়ত কোনো বাধা আহে তেন্তে এই মাখিয়ে এবিধ শক্তিশালী এচিডজাতীয় পদাৰ্থ নিৰ্গত কৰে যিয়ে ছাল পুৰি পেলায়। এই পুৰি দিয়া বিষকক কোৱা হয় পেডেৰিন। ই নাইৰুবি মাখিৰ ভিতৰত থকা চিম্বিয়টিক বেক্টেৰিয়াৰ দ্বাৰা উৎপাদিত। এই মাখিৰ শৰীৰৰ পৰা নিৰ্গত তৰল পদাৰ্থ ছালত পৰিলে অস্বাভাৱিক জ্বলন ডাৰ্মাটাইটিছ সৃষ্টি হ'ব পাৰে। এদিন দুদিনৰ ভিতৰত দেহত ফোঁহা ওলায়, কিন্তু এইবোৰ সাধাৰণতে শুকাই যায় আৰু দাগ হৈ থাকি যায়। আৰু গুৰুতৰ ক্ষেত্ৰত যদি বিষ শৰীৰত আৰু বিয়পি পৰে তেন্তে জ্বৰ, স্নায়ুৰ বিষ বা বমি হ'ব পাৰে। যদি এই বিষ মানুহৰ চকুৰ সংস্পৰ্শলৈ আহে তেন্তে জংজাংটিভাইটিছ আৰু সম্ভাৱ্য অস্থায়ী অন্ধত্বৰ কাৰণো হ'ব পাৰে। স্বাস্থ্য বিভাগে জনাইছে এই মাখিক বিৰক্ত নকৰি বা স্পৰ্শ নকৰি শান্তভাৱে উৰুৱাই দিব লাগে। এই মাখি য'ত পৰে সেই স্থান চাবোন পানীৰে ভালকৈ ধুই পেলাব লাগে। আঁঠুৱা ব্যৱহাৰ কৰিব লাগিব, দীঘল হাতৰ পোছাক পিন্ধিব লাগিব আৰু নিশা পোহৰৰ তলত বহাক এৰাই চলিব লাগিব। মাখিবিধ মৰিলে তাৰ দেহ চূৰ্ণ বিচূৰ্ণ কৰা উচিত নহয়, কাৰণ ইয়াত শক্তিশালী বিষ আছে যাৰ ফলত ছালত সংক্ৰমণ হ'ব পাৰে।